নমস্কাৰ বন্ধুসকল, আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোক সকলোকে টেকনিকেল দেবাশিছ চেনেলত স্বাগতম জনালোঁ। বন্ধুসকল, আজি আপোনালোকলৈ মই ইউটিউব URL লিংক কেনেদৰে বনায়, কেনেদৰে কপি কৰে তাৰ পৰা এটা ভিডিঅ' বনাই দেখুৱাম। চ' বন্ধুসকল, আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এইখিনিতে এটা সৰুকৈ কৈ লওঁ, যিসকল মোৰ চেনেলটো নতুন আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বটনটো বজাই দিব, যাতে আহি থকা ইউটিউব ৰিলেটেড সকলোবোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পায়। চ' বন্ধুসকল, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক বন্ধুসকল, আপোনালোকক মই থ্ৰলি দেখাই যাম আপোনালোকে তেনেদৰে কৰিব। আপোনালোকে এতিয়া নিজৰ ক্ৰ'ম ব্ৰাউজাৰত যাব। ক্ৰ'ম ব্ৰাউজাৰত যোৱাৰ পিছত আপোনালোকে ইয়াত চাৰ্চ কৰিব www.youtube.com চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত আপোনালোকৰ নিজৰ চেনেলটো খুলি ল'ব। নিজৰ চেনেলটো খুলি লোৱাৰ পিছত মই ইয়াত খুলি লৈছোঁ। তাৰপিছত আপোনালোকে যাব, ইয়াত যিটো দেখিছে টেকনিকেল দেবাশিছ মোৰ যিটো চেনেল তাৰ লগো, সেই লগোটোত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপুনি যিটো ইয়াত মাই চেনেল ফাৰ্ষ্ট অপশ্যনটো দেখিছে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ পৰাই আপোনালোকে URL লিংকটো উলিয়াই ল'ব পাৰিব। আৰু ক'ৰ পৰা URL লিংকটো উলিয়াব আপোনালোকক মই দেখাই দিছোঁ। আপোনালোকে চাওক, একে ওপৰত ইয়াত দেখিছে, ইয়াত আপোনালোকে গোটেই এইটো আপোনালোকে কপি কৰি ল'ব। কপি কৰাৰ পিছত আপোনালোকে কি কৰিব, আপোনালোকে আপোনালোকৰ মোবাইলত এনেকুৱা এটা ৰাখিব, নোটপেড এটা ৰাখি থ'ব, যিটো আপোনালোকৰ কপি পেষ্ট কৰিবলৈ সুবিধা হয়। মই ইয়াত ৰাখি থওঁ, মোৰ এইটো লাগেই। চ' মই আপোনালোকক দেখাই দিওঁ। ইয়াতে আপোনালোকে এইটো পেষ্ট কৰিব। ইয়াতে পেষ্ট কৰাৰ পিছত আপোনালোকে গোটেই এই চেনেলটো লিংকটো দেখিলে URL লিংক, আৰু এইটোকে URL লিংক বুলি কয়। কিন্তু আগতে মই যিটো লিংক বনাইছিলোঁ URL লিংক, তাত এইখিনিলৈকে এই কুৱেশ্যন মাৰ্কটোলৈকে থাকে, কিন্তু পিছৰে এই চাব কনফাৰ্মেশ্যন এইখিনি নিজে বনাই ল'ব লাগে। কিন্তু আজিকালি নবনালেও হয়। চ' আপোনালোকে বনালেও বনাব পাৰে। এইখন চাব এইটো ডেছটো দি পেলাই কনফাৰ্মেশ্যন =1 দি দিব। তাৰপিছত আপোনালোকে আপোনালোকৰ কনফাৰ্মেশ্যন কোডটো আপোনালোকৰ হৈ যাব আৰু আপোনালোকৰ URL লিংক খোল খাই যাব। চ' বন্ধুসকল, আজি ভিডিঅ' ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো ক্লিক কৰিব। ধন্যবাদ, বাই বাই।